বাজপেয়ীৰ অন্ত্যেষ্টিক্ৰিয়াৰ নিশাই ডিচি মেডামৰ পাৰ্টি। ডিব্ৰুগড়ৰ বিলাসী হোটেলৰ নৈশ পাৰ্টিত ডিচিয়ে ডিচি। থ্ৰী ষ্টাৰ হোটেলৰ বেংকুৱেট হলৰ নৈশ পাৰ্টিক লৈ প্ৰতিক্ৰিয়া। হয়, ঠিকেই শুনিছে, দেশৰ জনপ্ৰিয় প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ মৃত্যুক লৈ শোকস্তব্ধ সমগ্ৰ দেশ। অন্ত্যেষ্টিক্ৰিয়াৰ পিছতেই কিন্তু ডিব্ৰুগড়ৰ জিলা উপায়ুক্ত আৰু অতিৰিক্ত উপায়ুক্ত কেইগৰাকীমানৰ উপস্থিতিত ডিব্ৰুগড়ৰ এখন বিলাসী হোটেলত আয়োজন কৰা হ'ল এক নৈশ পাৰ্টিৰ, যাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া। কিন্তু হোটেলত কি হৈছিল, হোটেল কৰ্তৃপক্ষই কাক কাক দেখিছিল এই নৈশ পাৰ্টি? এডমিনিষ্ট্ৰেশ্যনৰ ডিচি মেডামো আহিছিলে আৰু দুজনমান এডিচি ছাৰ সকলো আহিছিলে। বেংকুৱেট খালী আছিল কাৰণে ছেটআপ লগাই থৈছিলো, তে বহাই জাষ্ট ডিনাৰটো কৰাই দিলো। একেদৰে গুৱাহাটীতো চিনেমাৰ প্ৰদৰ্শনীৰ আয়োজন কৰি মূৰকত বাতিল কৰাৰ তথ্য লাভ কৰিছে DY365-এ। DY365-এ খানাপাৰাত থকা এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজত আয়োজন কৰা এই চিনেমাৰ প্ৰদৰ্শনী সন্দৰ্ভত তথ্য ল'বলৈ যাওঁতেই এনে অনুষ্ঠান বাতিল কৰাৰ কথা সদৰি কৰা হয়। এই অনুষ্ঠানৰো উদ্যোক্তা আছিল আমোলা বিষয়া। ইপিনে ডিব্ৰুগড় জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ কাণ্ডত হতবাক এতিয়া সমগ্ৰ ৰাজ্য। বাজপেয়ীৰ মৃত্যুত ৰাষ্ট্ৰীয় শোক দিৱসক উপেক্ষা কিয় কৰিলে জিলা প্ৰশাসনে, সেই প্ৰশ্ন এতিয়া ডিব্ৰুগড়ৰ একাংশ দল সংগঠনৰ। এইটো কথা গম পাই কিনি এইটো অতিকে আমি লজ্জাজনক ভাৱ অনুভৱ কৰিছোঁ। ডিব্ৰুগড় প্ৰশাসনিক উপপদস্থ বিষয়াসকলে যোৱাকালি আমাৰ টি গান্ধী হোটেলত কিবা পাৰ্টি বিয়া ব্যৱস্থা কৰিছিলে বুলি গম পাইছোঁ। উল্লেখযোগ্য যে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ মৃত্যুৰ পিছতেই ডিব্ৰুগড়ত শোকৰ ছাঁ পৰিছে, কাৰণ ডিব্ৰুগড়ত বগীবিল দলং উদ্বোধনৰ কথা ডিচি মেডামে পাৰ্টিৰ আয়োজন কৰা হোটেলখনৰ কাষৰ চৌকিডিঙি পথাৰৰ পৰাই ঘোষিত হৈছিল। আৰু সেই চৌকিডিঙি খেলপথাৰৰ কাষতেই প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ অন্ত্যেষ্টিক্ৰিয়াৰ নিশাই নৈশ পাৰ্টিৰ আয়োজন কৰিলে খোদ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ বৰমুৰিয়াই। এই বিষয়টোক লৈ এতিয়া ডিব্ৰুগড়ত হতবাক ডিব্ৰুগড়বাসী। ডিব্ৰুগড়ৰ পৰা ৰাতুল বুঢ়াগোহাঁই, DY365।